অসমীয়া লোক সংস্কৃতিৰ সাধক বিশিষ্ট সংগীত পৰিচালক বাঁহীবাদক প্ৰভাত শৰ্মাৰ আজি 89 সংখ্যক উপজা দিন। 1935 চনৰ আজিৰ দিনটোতে জন্মগ্ৰহণ কৰিছিল বিশিষ্ট শিল্পীগৰাকীয়ে। উপজা দিনত শিল্পীগৰাকীৰ অম্বিকাগিৰি নগৰৰ নিগাজী পাঁওস্থিত বাসগৃহ পুৱতীত গুণমুগ্ধই সোঁৱৰণ কৰে শিল্পীগৰাকীক। অনুষ্ঠানৰ লগত সংগতি ৰাখি উন্মোচন কৰা হয় আত্মলিপিৰ ষোলশিলা আৰু নামৰ এখন গ্ৰন্থ। গ্ৰন্থখন লিখি উলিয়াইছে উৎপল মেনাই। আজি দিনটো আচলতে আমাৰ কাৰণে বৰ বিশেষ জন্মদিন বুলি বহুত বছৰৰ পৰা প্ৰথমতে আৰম্ভ কৰিছিলে উৎপল মেনা চিত্ৰাচল বুলি অনুষ্ঠান এটাই মৃণাল শৰ্মা। তেওঁলোকে বহুত বছৰ ধৰি 7:30-8 বজাতে আহে আৰু বহুত মানুহ আহে, দেউতাৰ ছাত্ৰ ছাত্ৰীসকল আহে। তো সেইটো আমি এতিয়াও সেই একেটো মানে যেনেকৈ তেখেতে থাকোঁতে কৰিছিলোঁ এতিয়াও সেইটো কৰোঁ। আমি আচলতে সদায় দেউতাক মনত পেলাওঁ, কিন্তু আজিৰ দিনটো কিবা দায়িত্ব মানে মনত পেলোৱা বুলি নহয়, আচলতে তেওঁ যিমানখিনি কাম কৰি গৈছে সংগীতৰ, বিশেষকৈ লোকসংগীতৰ ধাৰাৰ, তেওঁ যিমান অৱদান, আজিৰ দিনটোত আকৌ এবাৰ নিজকে সোঁৱৰাই দিয়া নিচিনা, বা তেওঁ ছাত্ৰ ছাত্ৰীখিনিয়ে আজিৰ দিনটোত আকৌ এবাৰ প্ৰতিজ্ঞাবদ্ধ হয় যে আমি অসমৰ গোটেই সংগীত জগতখনৰ লোকসংগীতৰ ধাৰাটো বা সত্ৰীয় সংগীতৰ ধাৰাটোত ভালকৈ কাম কৰি আগবাঢ়ি যাব লাগে। সেইটো কাৰণে বিশেষভাৱে আজিৰ দিনটোত দেউতাক মনত পেলাওঁ। আৰু যিসকলে আহিছে আজি, বহুতে জানি আহিছে, খবৰ পায়ো আহিছে, কি বুলি ক'ম, মানুহজনৰ অনুপস্থিতিটো আমাক কিন্তু তেখেতৰ উপস্থিতি কেৱল তেখেতৰ কোঠালীটোৱে নহয় বা তেখেতৰ ঘৰখনে নহয়, তেখেতৰ প্ৰিয় মানুহখিনিয়ে নহয়, কিন্তু বাকী অসমৰ মানুহখিনিও তেখেতক যে জীয়াই ৰাখিছে, বুকুত ৰাখিছে, আজিৰ দিনটোত মনত পেলাই ইমান মানুহ আহিছে, তাৰ সেইখিনিয়ে তাতেই মানে সমৃদ্ধ হৈ গৈছোঁ, ক'ৰবাত তাতেই খুব সুখী। ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ য'তে আছে প্ৰভাত শৰ্মা, তেওঁ তাতেই ভালকৈ থাকক, সংগীতশ্ৰী প্ৰভাত শৰ্মা। আৰু কেৱল মোকেই নহয়, অসমত যিসকলে চৰ্চা কৰি আছে সংগীত, তেওঁলোকে সঁচাকৈ এই জাতিটোলৈ বা এই ঠাইখনলৈ নিজৰ নিজৰ ধৰণে বৰঙণি সংগীতৰ যোগেৰে আগবঢ়াওক, সেয়াই কামনা।